नमस्कार बंधुसकल आको एटा नतुन इनफर्मेटिव भिडिओ लैम आपोनालोकर सम्मुखत भारत सरकारे प्रधानमंत्री गरीब कल्याण अन्न योजनार अधीनत रेशन कार्ड आवेदन प्रक्रिया आरम्भ करिछे। ए आवेदन प्रक्रियात आपुनिओ रेशन कार्ड मित्र होइ जिसकल व्यक्ति रेशन कार्ड नाइ सेइसकल व्यक्तिक रेशन कार्ड आवेदन करि दियात सहाय करिब पारिब। भारत सरकारे ए आँचनिर जरियते प्रतिजन व्यक्तिक 5 किलोकै चाउल अथवा 5 किलोकै घेहु प्रदान करिब। आजि मय ए भिडिओटुर जरियते কি ধরনে আপুনি রেশন কার্ড মিত্র রেজিস্ট্রেশন করিব সম্পূর্ণ প্রসেস দেখাবলে চেষ্টা করিম। আহক তেতিয়াহলে দেরি নকৰি ভিডিওটো আৰম্ভ কৰো। ভিডিওটো আৰম্ভনি কৰাৰ আগতে যদি মোৰ চেনেলটো আপুনি সাবস্ক্রাইব কৰা নাই তেতিয়াহলে চেনেলটো সাবস্ক্রাইব কৰি কাষত থকা ঘণ্টাটো বজাই দিয়ক যাতে মোৰ সকলোবোৰ ভিডিওৰ নোটিফিকেশন আপুনি আগতিয়া কৈ পায়। আপুনি ক্রোম ব্রাউজাৰটো ওপেন কৰি লব। ক্রোম ব্রাউজাৰটো ওপেন হোৱাৰ পিছত সার্চ বাৰত টাইপ কৰিব nfsa.gov.in nfsa.gov.in टाइप करार पिसत एने धरने आपुनार सम्मुखत nfsr अफिसियल वेबसाइट तो खोल खाबो। यात बन्धुसकल देखा पाइछे रेशन कार्ड मित्र रेजिस्टर फर रेशन कार्ड यात दिया आछे प्रधानमंत्री गरीब कल्याण अन्न योजना मुफ्त राशन 5 किलो चाउल या गेहू। आपुनि रेशन कार्ड मित्र रेजिस्ट्रेशन करिबोले होले সৌ হাতে থকা ওপৰত সাইন ইন ৰেজিষ্টাৰত গৈ পাব্লিক লগ ইনত যাব লাগিব। পাব্লিক লগ ইনত ক্লিক কৰাৰ লগে লগে আপোনাৰ এনেকুৱা এটা ইণ্টাৰফেচ আহিব। ইয়াত আপুনি লগ ইন আইডি আৰু পাছৱৰ্ড ক্ৰিয়েট কৰি ল'ব লাগিব। লগ ইন আইডি পাছৱৰ্ড ক্ৰিয়েট কৰাৰ বাবে তলত আপুনি নিউ ইউজাৰ চাইন আপ হিয়াৰত ক্লিক কৰি দিব। নিউ ইউজাৰ চাইন আপ হিয়াৰত ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত এটা নতুন ইণ্টাৰফেচ আহিব। ইয়াত আপোনাৰ ফাৰ্ষ্ট নেম লাষ্ট নেম ডেট অফ বাৰ্থ জেণ্ডাৰ লগইন আইডি পাছৱৰ্ড তলত পাছৱৰ্ডটো কনফাৰ্ম কৰি ল'ব লাগিব। তলত আপুনি আধাৰ নাম্বাৰ ইয়াত আপুনি মোবাইল নাম্বাৰ ইয়াত আপুনি মেইল আইডি এটা দিব লাগিব। নেক্সট আপুনি ষ্টেট ছিলেক্ট কৰি ল'ব লাগিব। নেক্সট ডিষ্ট্ৰিক্ট ছিলেক্ট কৰি ল'ব। লোৱাৰ পিছত তহচিল ভিলেজ এড্ৰেছ ওৱানত আপুনি ভিলেজ পোষ্ট অফিচ দি দিব। এড্ৰেছটো মণ্ডেটৰী নহয়। নেক্সট আপুনি পিন নাম্বাৰ দি ইয়াত আপুনি কেপচাটো ফিল আপ কৰি দিব লাগিব। দি পেলাই তলত থকা বক্স দুটা ক্লিক কৰি ছাবমিট বাটনত ক্লিক কৰি দিব লাগিব। এতিয়া মই ষ্টেপ বাই ষ্টেপ ফৰ্মখন আপোনাক ফিল আপ কৰি দেখুৱাম। প্ৰথমতে মই ফাৰ্ষ্ট নেম লিখিলোঁ। নেক্সট মই লাষ্ট নেম লিখিলোঁ। লিখি পেলাই মই ডেট অফ বাৰ্থটো ফিল কৰি দিম। ডেট অফ বাৰ্থটো ফিল কৰাৰ পিছত মই ইয়াত জেণ্ডাৰ দিলোঁ। জেণ্ডাৰ দিয়াৰ পিছত মই লগ ইন আইডি এটা বনাই ল'লোঁ। লগ ইন আইডিটো মই কাষৰ চেকবক্সত ক্লিক কৰি চাম। ক্লিক কৰাৰ লগে লগে ৰাইট চিন আহিছে, মানে মোৰ লগ ইন আইডিটো একচেপ্ট কৰিছে। মই লগ ইন আইডিটোৱে পাছৱৰ্ড কৰি বনাই ল'লোঁ আৰু মই কনফাৰ্ম পাছৱৰ্ডত দি পেলাই মই পাছৱৰ্ডটো কনফাৰ্ম কৰি তলত মই আধাৰ নাম্বাৰটো ফিল কৰি দিম। আধাৰ নাম্বাৰটো ফিল কৰি মই মোবাইল নাম্বাৰটো ফিল কৰিম। মোবাইল নাম্বাৰটো ফিল কৰাৰ পিছত মই ইয়াত মোৰ মেইল আইডিটো ফিল কৰি দিম। নেক্সট মই মোৰ ষ্টেটখন ছিলেক্ট কৰি ল'লোঁ। নেক্সট মই মোৰ ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰি ল'লোঁ। নেক্সট মই মোৰ তহচিল ছিলেক্ট কৰি নেক্সট মোৰ ভিলেজখন ছিলেক্ট কৰি ল'লোঁ। এড্ৰেছ বক্সত মই আকৌ মোৰ ভিলেজ আৰু পোষ্ট অফিচ ফিল কৰি দিম। নেক্সট মই পিন নাম্বাৰটো বহুৱাই দিম। দি পেলাই মই মোৰ কেপচাটো 6+2=8 বহুৱাই দি তলৰ বক্স দুটা ক্লিক কৰি মই ছাবমিটত ক্লিক কৰি দিম। ইয়াৰ পিছত পপআপত অ'কে কৰি দিয়াৰ পিছত ইয়াত মোৰ আধাৰ ৰেজিষ্টাৰ মোবাইল নাম্বাৰটোত এটা অ'টিপি যাব। সেই অ'টিপিটো মই ইয়াত ফিল কৰি দিম। অ'টিপিটো ফিল কৰি মই ছাবমিট অ'টিপিত ক্লিক কৰি দিম। দিয়াৰ লগে লগে এনেকুৱা পপআপ আহিব, ইয়াতো অ'কে কৰি দিম। নেক্সট আকৌ পপআপত অ'কে কৰি দিয়াৰ পিছত মোৰ ৰেচন কাৰ্ড মিত্র ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া সমাপ্ত হ'ল। এতিয়া মই পাব্লিক লগ ইনত গৈ ইয়াত মই মোৰ আইডি আৰু তলত মই পাছৱৰ্ড দি পেলাই ৰেচন কাৰ্ড মিত্র পৰ্টেলটো চাইন ইন কৰি চাম। সোঁহাতে মোৰ ওপৰত মোৰ নামটো ডিছপ্লে হৈছে। বাওঁহাতে তলত নিউ ৰেজিষ্ট্ৰেশ্যন অপশ্যন আছে। ইয়াত আপুনি
নিউ রেজিষ্ট্রেশ্যন কৰিব পাৰিব। এইখন হল রেজিষ্ট্রেশ্যন ফর্ম। আপুনি যাৰ ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিব এই ফর্মখনতে রেজিষ্ট্রেশ্যন কৰিব লাগিব। তলত আপোনাৰ রেজিষ্ট্রেশ্যন ষ্টেটাছ আছে। ইয়াত আপুনি কেইখন এপ্লিকেশ্যন কৰিলে, কিমানখন এপ্লিকেশ্যন এপ্ৰুভ হ'ল, কিমানখন আপোনাৰ পেণ্ডিঙত আছে, কিমানখন এপ্লিকেশ্যন ৰিজেক্ট আছে, আটাইখিনি ইয়াত চাব পাৰিব। ঠিক এনেদৰে আপুনিও ৰেচন কাৰ্ড মিত্ৰ ৰেজিষ্ট্ৰেশ্যন কৰি যিসকল ব্যক্তিৰ ৰেচন কাৰ্ড নাই সেইসকল ব্যক্তিক ৰেচন কাৰ্ড আবেদন কৰি দিয়াত সহায় কৰিব পাৰে। তেনেহ'লে বন্ধুসকল, ভিডিঅ'টো চাই কেনে পালে কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু ভিডিঅ'টোত এটা লাইক কৰি দিব। তেতিয়াহ'লে ভিডিঅ'টো আজিলৈ ইমানেই। ধন্যবাদ।